Hey guys, namaskar and welcome back to my YouTube channel. So guys, aji hoise 21 tarikh aru kali hoise 22 tarikh kali hoise rakhi bandhan. To hei kane to kali to dadak rakhi pindabo lagibo to kali ratipua mane ratipua somoy nahobo rakhi anibo jora hei kane bhabilu ajie jao rakhi loi ahu aru kiba kaam ase olop hetuo korim to rakhi to loi hei kane bhabilu apnalokoko dekhai diu kod ki rakhi pae na pae ki rakhi ami anu nanu sobkini dekhai dim. তো ভিডিওটো হৈতে হেকলকে জড়িত থাকিব আৰু যদি নতুন মো চেনেলটো সাবস্ক্রাইব কৰি দিব আৰু তলত ইনষ্টাগ্ৰাম আইডিটো আহি আছে তাতে গৈ মোৰ একাউণ্টটো ফলো মাৰি দিব তো এতিয়া আমি ভিডিওটো ষ্টাৰ্ট কৰো আহক তো বলক আৰু এটা কথা যেতিয়া কতবা যাম কৈছোঁ টটো নাপাম চাওক বা টটো নাই ইমান টাইম ধৰি ৰখি আছোঁ টটোৱে নাই এতিয়া কেতিয়া পাওঁ লাগে যেতিয়া মানে এই যে ভিডিও বনাই আছোঁ না এতিয়া টটো আহিব হেৰি যে চাওক আহিছে বিশ্বাল দি মই অকলে নাযাওঁ মোৰ লগত বাইদেউ যাই আছে দুইজনে মানে পুৰা একদম যাই কেনে দেখাই আছো আৰু অলপ যোৱাখিনিও দেখাই আছো ৰ'ব মানে আজিকালি টোটোবিলাক যাব নেদে সেইকাৰণে আমি ঘূৰি কেনে কলেজত দি যাব লাগিব সেইকাৰণে যাওঁ যদি আপোনালোককো কলেজখন দেখাই দিম এবাৰ আৰু এইটো চাগে ৰাজবাৰী দুৰ্গা পূজা হোৱা মন্দিৰৰ ফটো আৰু এইফালে হ'ল আমাৰ কলেজ ষ্টাৰ আৰু এইখন হৈছে আমাৰ মৰমৰ জিলা টাউনৰ কলেজখন আৰু এইটো বা কি বনাই আছে ভিতৰত গম নাপাওঁ কোনোবাই গম পালে কমেণ্ট কৰি জনাবচোন আৰু গোলাপ জামুন ল'লোঁ যিহেতু কালি ৰাখি বন্ধন সেইকাৰণে মই যিহেতু আগে পিছে ৰাখি মানে গোলাপ জামুন ঘৰতে বনাওঁ সেইকাৰণে এই দুটা বস্তু লৈ ল'লোঁ ৰাখি কিনিব তো আপোনালোককো দেখাম কেইটামান ৰাখি আৰু আমি কি ৰাখি কিনিম সেইটোও দেখাম তো ভিডিঅ'টোৰ সৈতে জড়িত থাকক এইটোৱে ক'ম মই বেলেগ একো নকওঁ কিনো যাদু আজি বুকুৰ মাজত এন্ধাৰতো বাট খোজে দুহাতেৰে ফালি দুখৰে নৈ নতুনৰে দু তোলে বাৰু আছে এইটো ৰাখি লৈছোঁ আৰু এইটো যে মোৰ হাতত আছে এইটো ভাল লাগিছে ন এইটো এই যে এই দাদাটোৱে মোক পিন্ধাই দিলে তো বহুত ভাল লাগিছে মোক আৰু দুপুৰ কাৰণে ৰাখি ল'ম এইটো হৈছে মটু পাতলোঁ আৰু এইটো মটু পাতলোঁ আৰু এইটো হৈছে ভীমৰ তো তাৰ কাৰণে কোনটো লৈ সেই ডৰিমনটো ল'ব লাগিব ডৰিমন এইটো ল'ম দুপুৰ কাৰণে এই ৰাখিটো যেতিয়া কালি সি মানে চাব যেতিয়া পাগল হৈ যাব চাই আৰু এইটো লওঁ এইটো ভাল লাগিছে
টোটাল মানে এই কেটা মিলি আমি 10টা 10টা রাখি লম নাকি 10 11টা এই কেটা লম আরো এই কেটা টোটাল কেটা দেখেছে না হৈ গল রাখির শপিং আর এইটো মোর ভাল লাগিছে মানে আর নিয়ে রাখি আবি আজি দিনটো বেলেগে মজা কিয় যে আমি বজাৰ আহিছো একদম এচি এচি লাগি আছে মানে বতাহটো মজা লাগছে আৰু এইটোতো আৰু টিং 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 খেলেগে আৰু ৱেডাৰটো চাওক মানে আজি মানে সেই তাতে মেঘ মানে সেনেকুৱা মেঘ নাই তথাপিও বহুত ভাল লাগিছে আমেৰিকা যাম মই ইমান বস্তু একদম মানে আমেৰিকা যাই আছোঁ সেইকাৰণে বজাৰ চলি আছে মিঠাইৰ খালী বক্স ল'লোঁ কিয় ল'লোঁ কালি গম পাব এইকেইটা ল'লোঁ তিনিটা লৈছোঁ কালি গম পাব কিয় লৈছোঁ আৰু এইটো হৈছে মোৰ মৰমৰ ৰাখিটো পোৱাও কি ধুনীয়া লাগিছে আৰু আমি আগতে সেইফালৰ পৰা ৰাখি লৈছোঁ আৰু ইয়াতে চব কি কিমান মানে ৰাখিৰ দোকান আৰু কিমান ধুনীয়া ধুনীয়া ৰাখি আছে গম নাপাওঁ নহয় সেইকাৰণে আগতে সেইফালৰ পৰা ল'লোঁ ইয়াতে ভিতৰত আহি কেনে চাওঁ বহুত ধুনীয়া ধুনীয়া ৰাখি আছে এতিয়াতো নাই আৰু উপায় নাই এতিয়া বাদ দিয়ক দুই চাচমিচ একলগে আছে সেই দুটা আৰু এইবিলাক খালী বাচ্চা মানুহে ভাবিব যে এই ছোৱালীটো ইমান মাখা মিঠাই লৈ ক'ত যায় কিন্তু যদি কয় এটা মিঠাই খাব যায় খালী বাচ্চা মিঠাই নাই সিহঁতে ভাবছে যে মিঠাই আছে নাই নাই খালী একদম খালী ভালকে গোহাই হেল্ল' আৰু খালী বাচ্চা আৰু এইটো মোৰ ৰাখিটো কি ভাল লাগিছে বাই বাই মাজুলী ৰাখি আৰু এইবাৰ খাম আমি চবে একেলগে ফুচকা খুৱাব যেতিয়াতো বাদ দিয়া নাযায় ফ্ৰী খানা যিহেতু ফ্ৰী খুৱাব যিহেতু বাদ দিয়াতো নাযায় সিহঁতে কৈছে এ টি এমত পইচা উঠাব আৰু আমি পইচা চুৰ কৰিম পইচা চুৰ কৰবি না মাছ খাং হ'ল ল'বি নেকি এইখন লৈছোঁ এইখিনি দিব নাকত ফিল্টাৰ লাগি বাই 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 এতিয়া মানে বজাৰ চজাৰ চব কমপ্লিট এতিয়া আমি যাই আছোঁ ঘৰত পাই গ'লো ঘৰ আৰু এইবিলাক আমেৰিকা যোৱাৰ কাৰণে বজাৰ কৰি আহিলোঁ এনেকৈ আছোঁ দে চিৰি অঁ চিৰিয়াছলি নভৱ এনে কৈছোঁ দে হ'ব দে বহুত হৈছে দে
এটো মই বনাইছিলোঁ কালি এনে একদম সিম্পল ধৰণৰে কেক ঘৰত খাবৰ কাৰণে এতিয়া আমি বজাৰৰ পৰা আহি কেনে ফ্ৰেছ হ'লোঁ এতিয়া আমি খাম কেক আৰু খাম মাজা মেংগো জুচ আৰু ইফালে হয় আৰু ইফালে মই আমি দুইজনে খাম তো খাই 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 কৈ আছোঁ আপোনালোকৰ কথাখিনি একদম স্বাদিষ্ট কথাটো হ'ল আপোনালোকক যে মই কৈছিলোঁ পেহীহঁতৰ ঘৰত যাম তাতে যোৱা নহ'ল কাৰণ মানে পেহী মানে তাতে যোৱা নহ'ল কাৰণ পেহী ছোৱালী দুটা বজাৰত আহিছিল সেইকাৰণে আমি ক'লোঁ যে নাযাওঁ আৰু বজাৰতে লগ ধৰোঁ তো সেইকাৰণে আমি বজাৰতে লগ কৰিলোঁ আৰু আমাৰ মানে কিবা বস্তু দিব লগা আছিল সেইটো দিলোঁ সেই যে পাহৰি গৈছিলোঁ যে সেইটো দিলোঁ দি কেনে আমি তাতে অলপ ফুৰি চুৰি সিহঁতৰ কাম আছিল লগ কৰি ফুচকা খাই আহিলোঁ সিহঁতৰ অলপ বজাৰত কাম আছে আমি ঘৰত আহিলোঁ আৰু সিহঁতে সিফালে গ'লে তো এয়াই আছিল আজিৰ ভিডিঅ'টো আজি আমি কি কি কৰিলোঁ দেখালোঁ আপোনালোকক আৰু কালি আহি আছে আমাৰ ৰক্ষাবন্ধন মানে ৰাখী বন্ধনৰ ভিডিঅ' তো আজিৰ ভিডিঅ'টো চালে আপোনালোকে চাই কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব আৰু কালিৰ ভিডিঅ'টো আপোনালোকে পাই যাব তো সেইটোও চাই কেনেকুৱা পাব আপোনালোকে সেইটোতো কমেণ্ট কৰি জনাবই নিশ্চয় আৰু যদি নতুন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগ পাম আন এটা নতুন ভিডিঅ'ত তো আজিলৈ এইখিনিয়ে টাটা বাই বাই।